कृष्ण पिता माता गोटी मोटी पोटी আজি ধরি মনে মই করিলু এই শৰণ গ্ৰহণ কৰিব লাগিব। কৃষ্ণই পিতা মাতা গতি মতি দাতা আৰু কৃষ্ণই হল প্ৰাণ। কৃষ্ণৰ বেটিয়েকে সমস্ত মিছা, কৃষ্ণই সঁচা সকলো মিছা। এতিয়া মাধৱ পুৰুষে সেইকাৰণে ঘোষাত উল্লেখ কৰিছে, গীতাত কৃষ্ণই অৰ্জুনক কৈছে যে মোতে মাত্ৰ সদা দিয়া মন মূৰ ভক্ত হোৱা সৰ্বক্ষণ, মোকে পূজা মাত্ৰ মোকে কৰা নমস্কাৰ, কহিলো তোমাৰ তো সত্যবাণী পাইবা মুক্ত সুখে মহামানি, তুমি প্ৰিয়তম সুহৃদ সখী। গতিকে কৃষ্ণকেই সমস্ত কৰি ল'ব লাগিব। এতিয়া আমাৰ বিকি যোৱা কথা ক'লে, আমি বিকি হৈ আছো শৰণ লওঁতে নাই জানো, কাৰণ আমি বাৰটা সত্য খাইছো, কাই মন বাক্য আমি দি থৈছো, দেহটোতো মূল বস্তু সেইকেইটাই, গতিকে শৰীৰটো আমি তেখেতৰ চৰণত আমি দি থৈ দিছো, আমাৰ বাক্য দি থৈ দিছো, আমাৰ মন দি থৈ দিছো, তেতিয়াহ'লে আমি বিক্ৰী হৈ আছো, আমাৰ মূৰ বুলিবলৈ একোৱেই নাই। গতিকে এই স্থিৰ ভাৱনাটো আমাৰ থাকিব লাগিব, তাৰমানে যিটো অনন্য শৰণ বুলি কয়, যিটো একান্ত শৰণ, অনন্য শৰণ একান্ত শৰণ, এই শব্দকেইটা শাস্ত্ৰই প্ৰকাশ কৰিব, অৰ্থাৎ সুদৃহ যিটো, এইটো যাতে আমাৰ সকলো সময়তেই আমাৰ থাকে, যিমান বিপদতেই আমি নপৰোঁ কৃষ্ণক যাতে আমি নাপাওঁ। আমাৰ মানুহৰ এটা ডাঙৰ এটা দুখ কি, বিপদ যেতিয়া আহে, কেইটামান বিপদ ওচৰা ওচৰিকৈ আহিলেই কৃষ্ণৰ প্ৰতি আমাৰ বিশ্বাসটো নাইকিয়া হৈ যায়। কিন্তু এইটো কথা আমি উপলব্ধি নকৰোঁ, এইটো যে মোৰ ভোগ কৰিবলগীয়া কৰ্মফল, এইটো মই ভোগ কৰিবই লাগিব, কৃষ্ণ নামে যে মোক এই শেষ সময়ত যে তাৰিব, এই কথাটো উপলব্ধি নকৰি আমি কৃষ্ণ নামৰ প্ৰতি বিশ্বাসটো হেৰুৱাই অন্য কথাহে আমি আশ্ৰয় লওঁ। গতিকে এক হ'ব লাগিব, এক ভাৱনাটো যেতিয়ালৈকে নাহিব তেতিয়ালৈকে কিন্তু আমাৰ শৰণ গ্ৰহণ কৰাও হোৱা নাই। বিপদে আপদে সমস্ত দুখতে আমি কৃষ্ণক নাপাওঁ, সম্পদতটো মানুহে নলৈয়ে, যেতিয়া ধন টকা পইচা ঐশ্বৰ্য বিভূতি যেতিয়া ভৰপূৰ হৈ থাকিব তেতিয়া সময় নাই কৃষ্ণ নাম ল'ব, গতিকে সেইটো ভোগ বাসনা সেইটো সদায় নাথাকে, এদিন কিন্তু দুখ আহিবই, আৰু দুখটো কিন্তু সদায় নাথাকে, এদিন সুখ আহিব, গতিকে সুখে দুখে কৃষ্ণৰ নাম যাতে আমাৰ হেৰাই নাযায় মুখৰ পৰা, আৰু সেইটো এই শৰণ চন্দ্ৰত এইটো প্ৰকাশ কৰিলে, কৃষ্ণই পিতা মাতা, কৃষ্ণই দাতা, কৃষ্ণই বান্ধৱ, কৃষ্ণই স্বামী, এই যিটো ভাৱনা, এই ভাৱনাই
আমি কৃষ্ণৰ চৰণত সমৰ্পণ যিটো আত্মনিবেদন সমস্ত দি দিলে দি দিয়াটো আমাৰ ভাৱনাত থাকিব লাগিব বিকি যোৱা গতিকে মোৰ বুলিবলৈ থাকিব নোৱাৰিব গতিকে এই ধৰণে শৰণ গ্ৰহণ কৰিলে ভগৱন্তই নিশ্চিতভাৱে সেইজনক ৰক্ষা কৰিব এতিয়া গজেন্দ্ৰ যিটো মুখখন গজেন্দ্ৰ কি হল গজেন্দ্ৰ উপাখ্যানটো তেওঁতো গোটেই একেবাৰে হাতী দলটোকে লৈ পেলাই তো জলকীয়া কৰি আছিল গোটেই পৰিয়ালটোকে লৈ তেওঁ পত্নী আছে ল'ৰা ছোৱালী আছে তেওঁ বন্ধু বান্ধৱ সমস্তটো তেওঁ জলত একেলগে গা ধুই আছে যেতিয়া গাহে ধৰিলে চব গুচি গল কোনো ৰক্ষা নকৰিলে চাই থাকিলে সকলোৱে চাই থাকিল নিজৰ পত্নীয়েও চাই আছে পাৰ পৰা উপায় নাই কিন্তু ৰক্ষা কৰিব নোৱাৰিলে তেতিয়াই কি হল তেওঁ এইসকলক লৈ এনেই মই ইমান দিন এই হাবি জংঘলত মই এওঁলোকক ৰখীয়া পহৰীয়া হৈ এওঁলোকক পৰিচালনা কৰি আছিল কিন্তু অন্তিম সময়ত সেইসকলে ৰক্ষা নকৰিলে গতিকে আমি অকলে আহিছো অকলে যাব লাগিব ভকতি বস্তুটো নিজা নিজা মই ভকতি কৰিছো মোৰ পত্নীয়ে নাপায় পত্নীয়ে ভকতি কৰিলে মই নাপাওঁ মোৰ ল'ৰা ছোৱালীয়ে ভকতি কৰিছে মই তাৰ ভাগি নহওঁ ময়ো নাপাওঁ গতিকে অন্তৰংগ সেইকাৰণে ভকতিটো নিজেহে নিজক তৰাব পাৰে বা মাৰিবও পাৰে গতিকে সেইকাৰণেই কৈছে যে আপুনি আপোনাৰ বন্ধু আপুনি আপোনাৰ শত্ৰু আপুনি আপোনাক ৰাখে মাৰে হৰিক নভজি নৰে আপুনি হুৱে নষ্ট হৰি ভজি আপোনাকে তাৰে গতিকে এইবিলাক কোনোবাই কিবা কৰিছে কোনোবাই কিবা নকৰিছে এইবিলাকলৈ মন কাম নকৰি একনিষ্ঠভাৱে সুদৃঢ় বিশ্বাসে হৰিৰ চৰণত যেতিয়া শৰণ গ্ৰহণ আমি কৰিম নিশ্চিতভাৱে হৰিয়ে তৰাবই তৰাব এইটো সিদ্ধান্ত শাস্ত্ৰ গতিকে যোনে ধৰ্মক ৰক্ষা কৰে ধৰ্মইও তাক ৰক্ষা কৰিব এইটো শাস্ত্ৰৰ সিদ্ধান্ত হৰণ লৈলো কৃষ্ণত এক শৰণ ৰাম কৃষ্ণৰে হে চৰণ কিন্তি গুচিত কৃষ্ণৰে হে নাম মই ৰাখিব মুখত শুনিব সদায় কৰ্ণে কৃষ্ণৰে হে কথা হৰি ভকত নেত্ৰে দেখি সৰ্বথা হস্তদেও কৰিব কৃষ্ণৰে হে কাম সদায় শিৰে কৰিব কৃষ্ণ কো প্ৰণাম ভগতৰ সংগ লৈব কৰিয়া প্ৰবন্ধ আপুনি চিন্তিব আপোনাৰ কৰ্ম বন্ধ কৰিব উদ্ধাৰ আপুনি আপুনি
পুনৰূপী যেন মই নাজানছো যাত নাক। এবাৰ ঢোল কৰি অনুশোচনা লাভ কৰাৰ পিছত মানুহজন পবিত্ৰ হৈ যায়। আকৌ যাতে দ্বিতীয়টো ভুল পিছত নহয় সেইটোহে যাতে আমাৰ প্ৰাৰ্থনা থাকিব লাগে, যে ভুল হোৱাটো মানুহৰ স্বাভাৱিক, ভুল হয়েই। এতিয়া মই আজি ভুল কৰিলোঁ, মই অনুতপ্ত হ'লোঁ, দুখ কৰিছোঁ, মই এইটো কৰিব নালাগিছিল দেই, বৰ বেয়া কাম কৰিলোঁ, আৰু এনেকুৱা কাম আৰু মই দ্বিতীয় দিন নকৰিম, এইটো মনতে আমি উপলব্ধি কৰোঁ। কিন্তু কি হয়, কিছুদিনৰ পিছত এই ভাৱনাটো নাইকিয়া হয়, আকৌ পুনৰ আমি সেইবিলাক কৰ্মকে কৰি আমি কি হওঁ, নষ্ট যাওঁ। গতিকে এই ব্যৱস্থাটো কিয় হয়, ঈশ্বৰৰ ভাৱনাটো নাথাকা কাৰণে। এতিয়া ভকতৰ সংগ, সাধুৰ সংগৰ কথাটো ইয়াত ক'লে। এতিয়া এইটো যুগ কলিযুগ, কলিযুগত ভকতেই হ'ল ঈশ্বৰ, কলিযুগে ভকতেহে হৰি অৱতাৰ বুলি কৈছে। এই কলিযুগটোত ভগৱন্তক বিচাৰি ফুৰিলে নাপায়, ভকতে ঈশ্বৰ, কাৰণ ভগৱন্তই নিজে কৈছে যে হে উদ্ধৱ, ভকত য'ত থাকিব মই তাত বিদ্যমানে থাকিম, স্বয়ং থাকিম। কাৰণ ভকতৰ মাজত কি হয়, কৃষ্ণ কথাহে আলাপ আলোচনা হয়, গতিকে উদ্ধৱক বদৈকালে পঠিয়াইছে, তাত ভকত আছে। গতিকে ইয়াত ভকতক যেতিয়াই হাত দুখনে সেৱা কৰিবলৈ শিকিব তেতিয়াই হাত দুখন হস্তলৈ ৰূপান্তৰিত হয়। যেতিয়াই শিৰটো নমাব বিচাৰিব এই মাথাটো গৈ মস্তক হয়। এইবিলাক নামৰ মাথা, আমি সাধাৰণতে মাথা বুলি কওঁ, কিন্তু এই মাথাটো যেতিয়াই আমি কাৰোবাৰ চৰণত আমি ধুৱাম, কাৰ চৰণত, ভকতৰ চৰণতহে, বেলেগৰ চৰণত নহয়, ভকতৰ চৰণত দুৱালে ভকতে আশীৰ্বাদ দিব আৰু ভগৱন্তই তেতিয়াহে কৃপা কৰিব। আজি ইয়াত যে ভকত প্ৰৱেশ হৈছে, ইয়াত ভকতে গৃহস্থক আশীৰ্বাদ দিব, পোনে পোনে কৃষ্ণক বিচাৰি থাকিলে নাপাব, ভকতে যেতিয়া আশীৰ্বাদ দিব তেতিয়াহে কৃষ্ণইও কৃপা কৰিব, ভকতৰ যোগেদিহে, ভকতৰ যোগেদি। এইটো কলি যুগৰ সিদ্ধান্ত। গতিকে আমাৰ ইয়াত ভৰি দুখন দিছে, হাত দুখন দিছে, চকু দুটা দিছে, এটা মগজু দিছে, এই বস্তুখিনি যে আমাৰ এই দেহটোত যে দিছে, এই সূক্ষ্ম শৰীৰটো লিংগ দেহটোত যে দিছে, এই বস্তুকেইটা কিন্তু য'তে ত'তে ব্যৱহাৰ কৰিবলৈ দিয়া নাই, খুব সাৱধান। আমি মগজে যদি ভাল কথা চিন্তা কৰিবলগীয়া হয়, আমাৰ সদ্ভাৱনা যদি উদয় হ'বলগীয়া হয়, আমি কিন্তু সৎসংগৰ আচৰণ কৰিবই লাগিব। সৎসংগৰ যেতিয়া আচৰণ নকৰিম তেতিয়া কিন্তু আমাৰ শুদ্ধ ভাৱনাও নহয়, কৰ্মবিলাকো কিন্তু আমাৰ ভাল নহয়। গতিকে ইয়াত সেই কথাখিনিকে কৈছে যাতে মই যিবিলাক ভুল কৰিলোঁ এই ভুলবিলাক যাতে পুনৰাবৃত্তি নহয়, আৰু ভগৱন্তৰ চৰণতহে যাতে মোৰ সকলো সময়তেই মতি থাকে, এইটোহে ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছে। আৰু সাধু ভকত এইসকলৰ প্ৰাৰ্থনাটো তেনেধৰণৰ, গতিকে প্ৰাৰ্থনা যদি তেনেধৰণৰ নহয়, আমি শেষত যে গাওঁ ভকত বিদায় ঘোষাটো, যে কৃপাৰ সাগৰ দৈৱকী নন্দন উয়ো মনৰ কাম, ভকতৰ সংগ সদা নুগুচুক মুখে তোৱা গুণ নাম, এইটো তেতিয়াহে সফল হ'ব। আমাৰ বাঞ্ছাটো, প্ৰাৰ্থনাটো সেইটো হ'ব লাগে যে প্ৰভু তোমাৰ ভকতৰ সংগ যাতে কোনো দিনাখন মোৰ এৰাই নহয়, সেইটোহে কৃপা কৰা। কৃপাৰ সাগৰ দৈৱকী নন্দন পুয়ো মনৰ কাম, মোৰ মনৰ এই কামনাটো পূৰণ কৰা, তোমাৰ ভকতৰ সংগ যাতে কোনো দিনাখন মোৰ এৰাই নহয়। যেতিয়ালৈকে আমি ঈশ্বৰৰ কথা যত্ন নহ'ম, সাধুক যেতিয়ালৈকে চিনি নাপাম,
সাধু সংগ যেতিয়ালৈকে নকৰিম, কৃষ্ণৰ কথা যেতিয়ালৈকে আমি কৰ্ণ হৈ নুশুনিম, তেতিয়াহ'লে এই ভাষাটো গোৱাৰ একো লাভ নহ'ব। গ্ৰাহে মোক ধৰি অবানৰ কোনো চোৱাইল যেন বৈশ্য কৰি অৰম ভৈল বৈশ্যাৰ চাৰ অদাসতো অধিক জীৱ নত অধিক অধিক মহায়নৰ্থত অৰ্থ বুদ্ধি ভৈলা মোৰ নিশিজিল কোন মোক পাতে মোৰ জীৱনত কি পাপ হোৱা নাই, সমস্ত পাপেই মই কৰিছো। স্ত্ৰী সংগত পৰি স্ত্ৰীয়ে বান্ধৱ যেনেকে নচুৱাই নতকে, ঠিক সেইদৰে স্ত্ৰীয়ে মোক নচুৱালে, আৰু এই নাচনত মই নকৰিবলগীয়া পাপ কৰিলো, পাপৰ কোনো লেশ যোগ নাই, মই সমস্ত পাপে কৰা বুলি পেলাই অনুশোচনা কৰিছো। অৰাম সেহি পাপে পৰম মলিন ভৈল্য বুধি এবে কৃষ্ণ কীত নে কৰিব চিত্ত শুদ্ধি নিশ্চল নিৰ্মল চিতে মুই সর্ব হনে অখিল শরণে বন্ধু কৃষ্ণর শরণে। এটা কৃষ্ণর নামে পাপর পৰা নিষ্ঠা দিয়ে, যিমানেই পাপ নকৰক তেওঁ কৃষ্ণ নাম লোৱাৰ লগে লগে সেই পাপৰ পৰা পৰিত্ৰাণ পায়। কিন্তু এইটো নহয় যে মই বেয়া কামটো কৰি নাম ল'ম, মোক কৃষ্ণই কৃপা কৰিব, এইটো নহয়। সেইকাৰণে কৈছে যে এক নামে যতেক পাপ সংঘৰিত পাৰে ততেক পাতকী পাপ কৰিতে নাপায়। নামৰ ইমান শক্তি, যিটো শক্তি আৰু দ্বিতীয়টো শক্তি সৃষ্টিত নাই। এবাৰ নাম ল'লে তেওঁ যিমান পাপ কৰিছিল সেই পাপ সন্দন হৈ আৰু মানে বেলেগ ব্যৱস্থা আৰু নাই। কিন্তু আকৌ এইপিনে কৈছে নামত বলে পাপ বুদ্ধি অষ্টাংগ যোগে নাহি সিদ্ধি কীৰ্তনত আছে। গতিকে যদি মই জানো যে এইটো বেয়া কৰ্ম, তাক মই জানি বুজি কৰিলো, আহি গধূলিলৈ পাঠ এভাগ পাতি দিছো, এইটো কিন্তু পৰিত্ৰাণ নাপায়, এইটো আৰু বেছিকে সিদ্ধহে লাগে। গতিকে মই অজানিতে বেয়া কাম কৰিছো, মই নাজানো কামটো যে এইটো বেয়া হ'ব, মই নাজানাকে কৰিলো, তেতিয়া যদি মই পিছত জনাৰ পিছত অনুশোচনা আহে যে মই এইটো বেয়া কৰ্ম কৰিছো, তেতিয়া কিন্তু ভগৱন্তই কৃপা কৰিব, তেওঁ অনুশোচনাটো আহিছে যে মই অৰাম পান্তিকো কৃষ্ণ অভিনে নিচিন্তিব হে কৃষ্ণ কৃষ্ণ বাপ মহাপ্রেমে
তো পুরী ওরা নীলো হা কৃষ্ণ কৃষ্ণ ভুলি অনেক কান্দিল ইটো দিজ জন্ম যদু নাথ ব্রেথে নীলু তুমি সে সুহুদ আত্মা আবেশে জানিলো পতিত পাবন প্রভু পখিলু হরণে করা যদি পাত কি কো আপুনি চলনে লুটকে তিন্তিল মুখ সুখান্তি নাই নিজ পাপ সুমরন্তে মর্ম সরি যাই অরাম নাহি মন তুষ্টি উঠি দিজয় যা নীল কৃষ্ণ কৃষ্ণ বুলি গঙ্গা দারক চলিল গৃহপুত্র ভাইজাক করিয়া ত্যাগ কৃষ্ণর চরণ তয়াতি ভৈলায়